আজি 25 মাৰ্চ সন্ধিয়া প্ৰথমটো বৃহৎ ডাঙৰ খবৰ মুকলি হৈ আহিছে লাখপতি বাইদেউগৈ। ইয়াৰ লগতে আৰু বৃহৎ ডাঙৰ ডাঙৰ খবৰ আছে, প্ৰত্যেকটো খবৰ জনাম। কিয়নো লাখপতি বাইদেউগৈ এক ডাঙৰ খবৰ আজি ৰাতিটোৰ ভিতৰতে সোমাব লাখ লাখ লোকৰ মহিলাৰ একাউণ্টত। ৰাজ্যৰ লাখ লাখ মহিলাৰ বাবে এক বৃহৎ ডাঙৰ খবৰ এই মুহূৰ্তত মুকলি হৈ আহিছে। এই মুহূৰ্তত জমা হ'ব লাখপতি বাইদেউৰ লাখ লাখ ধন। বাইদেউসকলে প্ৰমাণ পত্ৰ দিয়াৰ পিছতে আজি ৰাতিৰ ভিতৰত ধন হ'ব। চৰকাৰী প্ৰতিনিধিয়ে ইতিমধ্যে পৰীক্ষা কৰিছে সকলো নথি পত্ৰ। চৰকাৰে দিয়া স্বত্বাৱলীৰ ভিতৰত থকা সকলো মহিলাৰ বেংক একাউণ্টৰ ৰাতিটোৰ ভিতৰতে সোমাব পাৰে ধন ৰাখি। অধিক ঘণ্টাত জমা দিয়া কিন্তু মহিলাই নাপাব এই ধন। এটা অতি গুৰুত্বপূৰ্ণ নিয়ম জাৰি কৰিছে হিমন্ত বিশ্ব শৰ্মা চৰকাৰে। পত্ৰ পৰীক্ষা হোৱাৰ পিছতে ধন সোমাব ডাইৰেক্ট আপোনাৰ বেংক একাউণ্টত। ফৰ্ম ভেৰিফিকেশ্যনৰ সময়তে সকলো তথ্য নিৰীক্ষণ কৰিব এতিয়া হিমন্ত বিশ্ব শৰ্মা চৰকাৰে। সত্য আৰু শুদ্ধ তথ্য জমা দিয়া অসমৰ প্ৰত্যেকগৰাকী মহিলাৰ বেংক একাউণ্টত জমা হ'ব এতিয়া ধন ৰাখি। আৰু প্ৰতিগৰাকী মহিলাক প্ৰথম পৰ্যায়ত এতিয়া 10,000 টকা প্ৰদান কৰিব আৰু ইয়াৰ লগতে আকৌ 25,000 টকা প্ৰদান কৰিব হিমন্ত চৰকাৰে। দ্বিতীয়টো বৃহৎ ডাঙৰ খবৰ, কিয়নো অসমৰ লাখ লাখ ৰেচন কাৰ্ড হিতাধিকাৰীলৈ ডাঙৰ খবৰ। এই কাম কৰিব লাগিব, নহ'লে আপোনাৰ ৰেচন কাৰ্ড কটাব। যিসকলে এতিয়ালৈকে ৰেচন কাৰ্ড নাই তেওঁলোকে আবেদনো কৰিব পাৰিব। ৰেচন কাৰ্ডৰ অন্যতম গুৰুত্বপূৰ্ণ নথি। ইয়াৰ জৰিয়তে নাগৰিকে ৰাজসাহায্যযুক্ত সামগ্ৰী পাব চৰকাৰৰ ফালৰ পৰা এই মুহূৰ্তত। কিয়নো লাখ লাখ লোকৰ এতিয়া চৰকাৰে দিয়া সামগ্ৰী আৰু আঁচনিৰ পৰা আৰম্ভ কৰি সাহায্যযুক্ত বস্তু লাভ কৰিবলৈ সক্ষম হ'ব এই কাম কৰাৰ পিছত। ইতিমধ্যে দেশৰ বিভিন্ন ৰাজ্যত ডিজিটেল ৰেচন কাৰ্ড মুকলি কৰা হৈছে। আপুনি কৰিব লাগিব এতিয়া ৰেচন কাৰ্ডখন ডিজিটেল, যাৰ জৰিয়তে বিভিন্ন ৰাজ্যৰ বাসিন্দাসকলে ডিজিটেল ৰেচন কাৰ্ড প্ৰদান কৰা হ'ব। ইয়াৰ জৰিয়তে নাগৰিকে বহু সুবিধা লাভ কৰিব, কিয়নো বহু ঠাইত পুৰণি কাগজ ৰেচন কাৰ্ড গ্ৰহণ কৰা নহয়। আৰু এই মুহূৰ্তত এক ডাঙৰ খবৰ, ডিজিটেল ৰেচন কাৰ্ডৰ যোগ্যতা মাপকাঠি নতুন আঁচনিৰ সুবিধা লাভ কৰিবলৈ আবেদনকাৰীয়ে সংশ্লিষ্ট কৰ্তৃপক্ষৰ লগত যোগাযোগ কৰাটো বাধ্যতামূলক। আৰু এতিয়া প্ৰত্যেকজন ৰেচন কাৰ্ড হিতাধিকাৰীলৈ এই জৰুৰী নিৰ্দেশনা দিছে, তেতিয়া আপুনি ৰেচন লাভ কৰিবলৈ সক্ষম হ'ব। প্ৰথমে আবেদনকাৰীজন ৰাজ্যখনৰ আইনী আৰু স্থায়ী বাসিন্দা হ'ব লাগিব। আবেদনকাৰীৰ ৰেচন কাৰ্ড থাকিব লাগিব আৰু এই আঁচনিৰ অধীনত নৱবিবাহিতসকলে নতুন ৰেচন কাৰ্ডৰ বাবে আবেদনো কৰিব পাৰিব। যিসকলে এতিয়া নতুন ৰেচন কাৰ্ড নাই, নতুনকৈ বিবাহপাশত আবদ্ধ হৈছে, তেওঁলোকে নতুনকৈ ৰেচন আবেদন কৰিব পাৰিব। আৰু ইতিমধ্যে যাৱতীয় নথি পত্ৰ, মোবাইল নম্বৰ, ভোটাৰ আইডি কাৰ্ড, আধাৰ কাৰ্ড, পেন কাৰ্ড দি আপোনালোকে এই আবেদন এতিয়া কৰিব পাৰিব। পাছৰটো খবৰ, এতিয়া চৰকাৰে আপোনাক 10,00,000 টকা প্ৰদান কৰিব ব্যৱসায় নামত। আপুনি যদি এতিয়া ব্যৱসায় কৰিব বিচাৰে তেন্তে চৰকাৰে প্ৰদান কৰিব 10,00,000 টকা। আৰু এটা বৃহৎ ডাঙৰ ঘোষণা কৰিছে এই মুহূৰ্তৰ অসমৰ লাখ লাখ লোকৰ বাবে। বিনা গেৰাণ্টিত এতিয়া আপোনাক চৰকাৰে দিব এই বৃহৎ পৰিমাণৰ ধনৰাশি। কি আঁচনিৰ অধীনত এই ধনৰাশি পাব? 50,000 টকাৰ পৰা 10,00,000 টকালৈকে এই ধন লাভ কৰিব। আবেদন কৰিবৰ বাবে আপুনি দিব নালাগে কোনো মাচুল। প্ৰধানমন্ত্ৰী মুদ্ৰা যোজনা আঁচনিৰ অধীনত এতিয়া এই ধন লাভ কৰিব। আৰু প্ৰধানমন্ত্ৰী মুদ্ৰা আঁচনিৰ অধীনত সকলোকে ইতিমধ্যে এই ধন 5,00,000 পৰা 10,00,000 টকা পৰ্যন্ত ধন লাভ কৰিবলৈ সক্ষম হ'ব। আৰু দ্বিতীয় পৰ্যায়ত 5,00,000 আৰু তৃতীয় পৰ্যায়ত 10,00,000 টকা পাব সক্ষম হ'ব। আবেদন কৰিবলৈ নালাগে, কৰিব লাগিব আপুনি সেই কথা। আৰু তাৰপিছতে আপুনি ডাইৰেক্ট ধন লাভ কৰিবলৈ সক্ষম হ'ব। পাছৰ সভাৰ এটা বৃহৎ ডাঙৰ খবৰ, সন্মুখত লোকসভা নিৰ্বাচন আৰু এই মুহূৰ্তত বিজেপিত খহনীয়া। দেশৰ ৰাজনীতি সম্পূৰ্ণ পল্টি মাৰিছে। এই মুহূৰ্তত বিগ ব্ৰেকিং আহিছে, বিজেপিত যোগদান, বিজেপিত আৰম্ভ হৈছে এতিয়া খহনীয়াৰ এটা ঐতিহাসিক খবৰ, এটা বৃহৎ ডাঙৰ খবৰ মুকলি হৈ আহিছে। প্ৰাক্তন মন্ত্ৰীসহ বিজেপিৰ শীৰ্ষ নেতাই যোগদান কৰিছে এতিয়া কংগ্ৰেছত। দেশৰ কেইবাখনো ৰাজ্যত এতিয়া সম্পূৰ্ণ ৰাজনীতি এতিয়া ওলোটা পাক মাৰিছে। মোদী চৰকাৰ উফৰি যাব ওলাইছে এই মুহূৰ্তত সন্মুখত লোকসভা নিৰ্বাচন। প্ৰাক্তন মন্ত্ৰীসহ কেইবা শতাধিক বিজেপিৰ শীৰ্ষ নেতৃত্বই বিজেপি এৰি যোগদান কৰিছে কংগ্ৰেছত। পাঞ্জাৱত প্ৰাণীশীৰ্ষ বিজেপি নেতাই দল ত্যাগৰ পিছতে বিজেপিত আলোড়ন। কংগ্ৰেছৰ যোগদান, এই বিজেপি কংগ্ৰেছত যোগদান কৰি এই ভুল শুধৰাম বুলি মন্তব্য কৰিছে আৰু শিৰোনাম আকোৱালি লৈছে এতিয়া। কিন্তু বিজেপিৰ এৰি বহু নেতাই এতিয়া যোগদান কৰিছে কংগ্ৰেছত। পাছৰ খবৰ, ৰাজ্য চৰকাৰৰ লাখ লাখ কৰ্মচাৰীলৈ এই মুহূৰ্তত এক বৃহৎ ডাঙৰ খবৰ আহিছে। ভাল খবৰ, মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ আকৌ বাঢ়িব এতিয়া অসম চৰকাৰৰ লাখ লাখ চৰকাৰী কৰ্মচাৰী দৰমহা। এই মুহূৰ্তৰ এক বৃহৎ ডাঙৰ খবৰ, অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ কেবিনেট বৈঠকত এক বৃহৎ ডাঙৰ সিদ্ধান্ত গ্ৰহণ কৰিছে। কিয়নো কেন্দ্ৰীয় চৰকাৰ দৰমহা দিয়ে বৃদ্ধি কৰিছিল, তাৰপিছতে এইবাৰ আমাৰ ৰাজ্য চৰকাৰ কৰ্মচাৰী অতিৰিক্ত দৰমহা 3-4% পৰ্যন্ত বৃদ্ধি হ'ব আৰু 5-6% বৃদ্ধি হ'ব পাৰে ডি এ আৰু টি আৰ। ইয়াৰ ফলত ৰেগুলাৰ কৰ্মচাৰী পেঞ্চন আৰু ফেমিলি পেঞ্চনৰ পৰা আৰম্ভ কৰি সকলো লাভান্বিত হ'ব। ইয়াৰ আগতে কেন্দ্ৰীয় চৰকাৰ কেবিনেটে তেওঁলোকৰ চৰকাৰী কৰ্মচাৰী দৰমহা দিয়ে বৃদ্ধি কৰিছিল।
কেন্দ্রীয় সরকার কর্মচারী দিয়ে বৃদ্ধির পিছতে এবার রয়ে নাথাকিল হিমন্ত বিশ্ব শর্মা আমার রাজ্য সরকারের যান সকল কর্মচারী আছে দরমা বৃদ্ধি করেন কিন্তু মুখ্যমন্ত্রী এক বৃহৎ ডর সিদ্ধান্ত রাজ্যিক কেবিনেটে এক বৃহৎ ডর সিদ্ধান্ত গ্রহণ করে লাখ লাখ কর্মচারী দরমা বৃদ্ধির এক ঘোষণা করেছে আজি রাজহুয়া সংবাদ মাধ্যমের আগত পাছৰ খবৰ এই মুহূৰ্তত হোলী খেলি এক ভয়ংকৰ ঘটনা মন্দিৰত লাগিল জুই তাৰপিছতে হোৱা ধোৱা লাগিছে চৌদিশে ভয়ংকৰ অগ্নিকাণ্ড শেষ হৈ গৈছে কি বহু শতাধিক লোক হোলীৰ আনন্দৰ মাজতে বৃহৎ ডাঙৰ অঘটন ঘটিছে এই মুহূৰ্তত কিন্তু হোলী খেলি থকাৰ পিছতে বৃহৎ অগ্নিকাণ্ড জ্বলি গৈছে মন্দিৰ হাহাকাৰ লাগিছে শতাধিক লোক শেষ হৈ গৈছে উজ্জয়িনীৰ প্ৰসিদ্ধ মহাকাল মন্দিৰত গৰ্ভগৃহত ভয়ংকৰ অগ্নিকাণ্ড ঘটনা সংঘটিত হৈছে তাৰপিছতে হোৱা ধোৱা লাগিছে চৌদিশে গুরুত্বভাবে আহত হয়েছে ১৩ জনতক অধিক লোক শেষ হয়ে গেছে অগ্নিদগ্ধ হয়েছে মন্দিরের কেবাজনও পূজারী পর্যন্ত এটা জ্বলি শেষ হয়ে গেছে ভস্ম আরতির সময়তে লাগে এই ভয়ানক জুই তারপরে হাহাকার লাগে চৌরিখে আরতির সময় উপস্থিত আছে বহু ভক্ত ঘটনা তদন্তর এটা নির্দেশ দণ্ডাধীশর আর হোলির আনন্দর মাজতে এই বৃহৎ ডর অঘটনের ঘটনা সংঘটিত হয়েছে ঘটনা তদন্ত নির্দেশ দিছে আর তার ইতিমধ্যে এই ভয়ঙ্কর ঘটনাক এটা শোক প্রকাশ করেছে সকলে পাছৰ খবর লাখ লাখ এতিয়া শিক্ষক বিপদত পড়ব চাকরি যাব বহু শিক্ষকর হিমন্ত বিশ্ব শর্মার এটা নির্দেশের পিছত এটা রাজ্য কমি গেছে ভুয়া বিএড আর ডিএলএড লোকের বহু হাজার হাজার শিক্ষকের চাকরি করে আছে এই শিক্ষক সকলের এটা চাকরি যাওয়া এক প্রকার নিশ্চিত হয়ে পড়েছে সরকার আরম্ভ করেছে বেক অফিস ভেরিফিকেশন প্রক্রিয়া যি ভেরিফিকেশন ফলত এটা বহু শিক্ষকর চাকরি যাব সঞ্চাকালয় আর সিক্রেটরপা আরম্ভ হয়েছে তদন্ত প্রক্রিয়া সন্দেহ হওয়া সার্টিফিকেটর ক্ষেত্রে চলিছে ভেরিফিকেশন প্রক্রিয়া ১৩ তারিখেরপর আরম্ভ হয়েছে এই অভিযান বহিরাজ্যেরপা সার্টিফিকেট লোকসল পড়ব এটা বিপদত এই মুহূর্তের ব্রেক ব্রেকিং বিশেষ করে পশ্চিমবঙ্গ বিশ্ববিদ্যালয়ের যখন সার্টিফিকেট আনি সরকারি চাকরি করেছে শিক্ষকতা করেছে চাকরি যাব রঙাঘর আলহী হব লাগিব বিশেষক ভুয়া বিএড আর ডিএলএড সার্টিফিকেট লোক শিক্ষকতা করে থাকা সকল বিপদ অনিবার্য জেলর ভাত খাব লাগিব বলে স্পষ্ট করেছে হিমন্ত সরকারে পাছৰ খবৰ এই মুহূৰ্তত প্ৰচণ্ড বৰষুণ এলাত কোন কোন জিলাত আগন্তক ৩ দিনলৈ হ'ব প্ৰচণ্ড বৰষুণ ইতিমধ্যে আগন্তক বিশেষকৈ ৪৮ ঘণ্টাত হ'ব পাৰে অসমত ধাৰাসাৰ বৰষুণ ব্ৰিক ব্ৰেকিং খবৰ ৰাজ্যত ইতিমধ্যে জাৰি কৰিছে হাই এলাৰ্ট বিশেষকৈ বৰপেটা নলবাৰী বাক্সা ডিমাহাসাও কাছাৰ জিলাত অৰেঞ্জ এলাৰ্ট জাৰি কোকৰাঝাৰ ধুবুৰী দক্ষিণ শালমাৰাত অৰেঞ্জ এলাৰ্ট জাৰি কৰিছে বঙাইগাঁও গোৱালপাৰাত অৰেঞ্জ এলাৰ্ট জাৰি কৰা হৈছে কামৰূপ মহানগৰটো অৰেঞ্জ এলাৰ্ট জাৰি কৰিছে কৰিমগঞ্জ হাইলাকান্দি বিশ্বনাথ কাৰ্বি আংলঙত অৰেঞ্জ এলাৰ্ট জাৰি কৰা হৈছে ভাৰতীয় বতৰ বিজ্ঞানে গোলাঘাট যোৰহাটৰ পৰা আৰম্ভ কৰি সকলোতে অৰেঞ্জ এলাৰ্ট জাৰি কৰিছে ডিব্ৰুগড় তিনিচুকীয়াত জাৰি কৰিছে য়েল্ল' এলাৰ্ট এই মুহূৰ্তত সতৰ্কবাণী ৰাজ্যবাসীৰ বাবে পাছৰ খবৰ হিমন্ত বিশ্ব শর্মাৰ ইতিমধ্যে লোকসভা নির্বাচন প্রাক্কণত পুনৰ কাৰা নির্দেশ দিছে আজি নিশাই নিশাই চলিব বাল্য বিবাহ বিরোধী অভিযান এই মুহূর্তে আনে কাৰা নির্দেশ জিলাই জিলাই গ্রেপ্তার হব বাল্য বিবাহ কৰা অবৈধস্বামীৰ তালিকা ইতিমধ্যে আহি পৰিছে আৰক্ষীৰ ওচৰত অবৈধস্বামীৰ তালিকা ইতিমধ্যে আহি পৰিছে আৰু লগতে বাল্য বিবাহ কৰা লাখ লাখ লোকসকলক কোনো কাৰণতে সমা নকৰে বুলি এক প্ৰকাৰ স্পষ্ট কৰি দিছে নিশাই গ্রেপ্তার হব পাৰে হাজাৰ হাজাৰ শ্রমিক বাল্য বিবাহ বিরোধী আইনের পিছতো বহুতে করে আছে বাল্য বিবাহ ধুবুরী চাপর বিলাসীপাড়া গোয়ালপাড়া বঙাইগাঁও মরিগাঁওরপা আরম্ভ করে নগাঁও হোজাই পৰা বিভিন্ন প্রান্তত চলিব অভিযান ২০০০তকৈ অধিক বাল্য বিবাহ করা লোক।